সদায় যে পিতৃৰ কথাই শুদ্ধ তেনে নহয়, কেতিয়াবা পুত্ৰৰ কথাও শুদ্ধ হয়। পুত্ৰৰ কথা নহলে বিপদত পৰিল পিতৃ, ক'ত বিপদত পৰিল পিতৃ জানিবলৈ চাওক আমাৰ প্ৰতিবেদন। তেলেংগানাত কংগ্ৰেছৰ বিপুল জয়ৰ বিপৰীতে ভয়ংকৰভাৱে মুখ থেকেচা খালে ভাৰত ৰাষ্ট্ৰ সমিতিয়ে। ভাৰত ৰাষ্ট্ৰ সমিতিৰ মুৰব্বী কে চন্দ্ৰশেখৰ ৰাওৰ তেলেংগানা গঠনৰ ক্ষেত্ৰত সৰ্বাধিক অৱদান আছিল। তেওঁৰ নেতৃত্বতে তেলেংগানা গঠনৰ পৰাই, অৰ্থাৎ 2014 চনৰ পৰাই তেওঁৰ দলৰ চৰকাৰ আছিল। চৰকাৰ গঠনৰ পৰাই তেওঁ তেলেংগানাত অবিসম্বাদী নেতা হিচাপে তেলেংগানাৰ উন্নয়নত অৰিহণা যোগাই আহিছে। সেয়ে প্ৰায় 6 মাহৰ আগলৈকে তেলেংগানাত KCRৰ বাহিৰে আন কোনো দল ক্ষমতালৈ অহাৰ কোনো সম্ভাৱনাই নাছিল। কিন্তু হঠাৎ 6 মাহৰ পিছতেই তেলেংগানাৰ ৰাজনীতি ওলট পালট হৈ পৰিল। হঠাৎ তেলেংগানাত ভৰিৰ তলৰ মাটি হেৰুৱালে KCRে। তেওঁৰ কন্যা কে কবিতাক দিল্লীৰ আবকাৰী গোচৰ সম্পৰ্কত ED-য়ে দুবাৰ সোধা পোছাৰ বাবে মাতিছিল, যদিও ইয়াৰ পিছত কে কবিতাৰ বিৰুদ্ধে থকা অভিযোগ তল পৰিল। ইয়াৰ পিছতেই তেলেংগানাত কংগ্ৰেছে BRS, AIMIM আৰু BJP একেই বুলি নিৰ্বাচনী প্ৰচাৰ চলোৱা আৰম্ভ কৰিলে। আনকি কিছু কিছু অঞ্চলত একো একোটা কৃত্ৰিম মুদ্ৰা প্ৰস্তুত কৰি এফালে KCR আৰু আনফালে BJPৰ নাম সন্নিৱিষ্ট কৰি দুয়োটা দলেই যে একেটা মুদ্ৰাৰ ইপিঠি সিপিঠি সেইটো প্ৰতিপন্ন কৰিলে। কংগ্ৰেছৰ ৰণকৌশলক বাদ দিলেও তেলেংগানা পৰাজয়ৰ বাবে দায়ী মুখ্যমন্ত্ৰী KCR নিজেই। KCRে পুত্ৰ KTRৰ কথা শুনা নাছিল। KCRৰ পুত্ৰ KTRে পিতৃক প্ৰায় 30 বিধায়কক প্ৰাৰ্থিত্ব প্ৰদান নকৰিবলৈ আহ্বান জনাইছিল, কিয়নুকৰি KCRে তেওঁলোকক ভালকৈ কাম কৰিবলৈ পৰামৰ্শ দিছিল। কিন্তু তেওঁলোকৰ বিৰুদ্ধে বিভিন্ন অভিযোগৰ লগতে প্ৰতিষ্ঠান বিৰোধী ঢৌৰ পিছতো KCRে তেওঁৰ পুত্ৰৰ কথা নুশুনি সেই 30 প্ৰাৰ্থিত্ব প্ৰদান কৰিলে আৰু ফলত সেই আটাইকেইটা সমষ্টিয়ে হেৰুৱালে KCRে। তাৰ বিপৰীতে 10 নতুন প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদান কৰিছিল দলটোৱে আৰু ইয়াৰে 9 আসনতেই জয়লাভ কৰিছিল দলটোৱে। গুৰুত্বপূৰ্ণ বিষয়টো হ'ল KCRৰ দলে লাভ কৰা 39 আসনৰ প্ৰায় সংখ্যকেই হায়দৰাবাদ অঞ্চলৰ। গ্ৰামাঞ্চলত ভোট লাভ কৰা নাই দলটোৱে। তেলেংগানাত প্ৰকৃতাৰ্থত যি উন্নয়ন হৈছে সেয়া গাঁওকেন্দ্ৰিক নহয়, কেৱল নগৰ অঞ্চল আৰু প্ৰযুক্তিখণ্ডত যথেষ্ট উন্নয়ন হৈছে তেলেংগানাৰ। সেয়ে গ্ৰামাঞ্চলৰ ভোটবোৰ কংগ্ৰেছে লাভ কৰিলে। KCRৰ পুত্ৰ KTRে আনকি গ্ৰামাঞ্চলত গুৰুত্ব দিবলৈ দেউতাকক কৈছিল, যদিও সেয়াও অৱজ্ঞা কৰিছিল পিতৃয়ে। পুত্ৰৰ পৰামৰ্শ নুশুনাৰ ফল খুব বেয়াকৈ ভুগিলে KCRে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।